নমস্কার মই প্ৰিয়াংকুল চৌধুৰী আৰু আজিৰ এই ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট ভিডিঅ' যিসকল আমাৰ ছাত্ৰ ছাত্ৰীয়ে মাৰ্কশ্বীট পোৱা নাই মানে অৰিজিনেল মাৰ্কশ্বীট ইয়াৰ ওপৰত বহুতকেইটা লেকচাৰ দিছোঁ মই ঠিক আছে মাৰ্কশ্বীটৰ ওপৰত কেনেকৈ কি পাব লাগে কিন্তু ভিডিঅ'বিলাক আধাতে এৰি দিয়ে তোমালোকে বহুত ছাত্ৰ ছাত্ৰীয়ে মোৰ ভিডিঅ' আধাতে এৰি দিয়ে মানে নিজৰ ফাৰ্ষ্টৰখিনি বুজি ল'লাম না মাজতে নাজা কমেণ্ট কৰি দিয়ে ডাইৰেক্ট মই ভাবোঁ কি কাৰবাৰ এইটো যে ইহঁতকতো প্ৰব্লেমটো চলিউশ্যন দিছোঁৱে নে ইহঁতৰ সময় নাই চাগে কিজানি ভিডিঅ' চোৱাৰ অ'কে মানিছোঁ বাৰু কাৰোবাৰ ভিডিঅ' শেষলৈকে চোৱাৰ সময় নাথাকে গতিকে তোমালোকে কি কৰিব লাগিব এতিয়া তোমালোকৰ নিজৰ নিজৰ ৰেচপেক্টিভ কলেজত যাব লাগিব ফাৰ্ষ্ট কবা ছাৰ আপুনি আমাক মাৰ্কশ্বীট আনি দিব নে আমি নিজে ইউনিভাৰ্চিটিৰ পৰা আনিব লাগিব তেতিয়া ছাৰে ক'ব পাৰে যে তোমালোকৰ বস্তুখিনি আমি এসপ্তাহমানৰ ভিতৰত যাম গৈ জমা দিম আৰু বিছ পঁচিছ দিন লাগে মাৰ্কশ্বীটখন আহি পাওঁতে সেইটো আমিয়ে দায়িত্ব লৈছোঁ আমিয়ে তোমালোকক কৰি দিম তোমালোকে আৰু মানে অতকৈ যাব নালাগে এনেকৈ ক'ব পাৰে হা তেতিয়া তোমালোকে কি কৰিবা ছাৰৰ ওপৰতে ভৰসা কৰিবা মানে কলেজৰ ছাৰৰ ওপৰতে ঠিক আছে ফাৰ্ষ্ট কলেজত যাবা আৰু যিসকলে ভাবিছে যে আমাক কলেজৰ পৰা হেল্প নকৰে এতিয়া আমি নিজেই যাওঁ নেকি নিজেই গৈ লৈ আহোঁ নেকি এদিনতে পামনে এনেকৈও কমেণ্ট কৰিছে কিছুমানে এদিনতে নিদিয়ে এই বস্তুটো মাৰ্কশ্বীটকেইখন এদিনতে নিদিয়ে অৰিজিনেল মাৰ্কশ্বীট তোমালোকে কি কৰিব লাগিব তোমালোকৰ যিকেইটা অনলাইন কপি আছে উলিয়াই ল'ব লাগিব মানে অনলাইনৰ গোটেই নহয় ছিক্স ছেমৰ যিখিনি আছে উলিয়াই ল'ব লাগিব অভাৰঅল গ্ৰেডশ্বীট লম্বু গ্ৰেডশ্বীটখিনি উলিয়াই লৈ তোমালোকে কি কৰিব লাগিব ইউনিভাৰ্চিটিৰ এডমিনিষ্ট্ৰেটিভ বিল্ডিঙৰ দ্বিতীয় মহলাত তোমালোকে জমা দি আহিবা তাত ওপৰত লিখিবা ফৰ অৰিজিনেল মাৰ্কশ্বীট হাৰ্ড কপি তলত ছিগনেচাৰ আৰু ফোন নাম্বাৰ দিবা জমা দি তেওঁলোকক ডেট সুধিবা যে আপোনালোকে কেতিয়া দিব আমাক এই যিখিনি মাৰ্কশ্বীট অৰিজিনেল মাৰ্কশ্বীট আমি কেতিয়া পাম নে কলেজত পঠাই দিব এনেকৈ সুধিবা তেতিয়া তেখেতসকলে ক'ব পাৰে যে তোমালোকে আহিবা বিছ পঁচিছ দিন পিছত পাই যাবা তোমালোকে অপেক্ষা কৰিব লাগিব আমিও বহুত অপেক্ষা কৰিছোঁ বেবী ডেকা নিকুমণি বেবী ডেকা আৰু দীপশিখা ডেকাৰো জমা কৰা নাই কৰিম মই কিন্তু নিকুমণিহঁতৰ আজিলৈকে অহা নাই ছিক্স মান্থ হৈ গ'ল আমি জমা দিয়া কৈছে যে সেইবিলাক এতিয়া নাই নতুনকৈ জমা দিব লাগিব আমি নতুনকৈ জমা দিছোঁ আকৌ মাতিছে বিছ পঁচিছ দিন পিছত গতিকে চিন্তাৰ কোনো কাৰণ নাই আৰু কি ক'ব আছিল তোমালোকক আৰু যিসকলৰ ৰিজাল্টত পাছ কৰিছে কিন্তু বেক আহিছে সেইটো ইউনিভাৰ্চিটিত গৈ তোমালোকে ঠিক কৰিব লাগিব মাৰ্কশ্বীটকেইখন লৈ যাবা লৈ যায় তেতিয়া প্ৰব্লেমটো দেখাবা তোমালোকে ঠিক আছে ক'ব যে ৰিজাল্ট পাছ কৰিছোঁ কিন্তু বেক আহিছে ইউনিভাৰ্চিটিয়ে ঠিক কৰি দিব চিন্তাৰ কোনো কাৰণ নাই কিবা প্ৰব্লেম হ'লে মই আছোঁ আৰু মোৰ ফেচবুকৰ লিংকটো বাৰু ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দি থৈছোঁ তোমালোকে মোক ফেচবুকত ৰিকুৱেষ্ট দিবা ফ্ৰেণ্ড ৰিকুৱেষ্ট দিবা অ'কে চিন্তা নকৰিবা ফেচবুকত আছোঁ মই ফেচবুকত ৰিকুৱেষ্ট দিবা আৰু হ'ব তোমালোকৰ প্ৰব্লেম হ'লে মই আছোঁ সদায় আছোঁ যেতিয়ালৈকে জীয়াই আছোঁ তোমালোকৰ বাবে কাম কৰি যাম তোমালোকক ছাপৰ্ট কৰি যাম আৰু তোমালোকেও মোক ছাপৰ্ট কৰিবা গতিকে টেনশ্যন নল'বা টেনশ্যন লেনেকা নেহি টেনশ্যন দেনেকাহে ঠিক আছে গতিকে আগবাঢ়িব লাগিব আমি একেলগে ঠিক আছে একেলগে সকলোৰে সমস্যাবিলাক সমাধান কৰিম চেণ্ডেল হৈ যাব দিয়া আই ইউ এম এছত গৈ চেণ্ডেল হৈ যাওক মোৰ কথা নাই কিন্তু তোমালোকৰ কাম হ'ব লাগে তোমালোকৰ কাম হ'ব লাগে তোমালোকৰ বাবে আছোঁ গতিকে তোমালোকৰ বাবে সদায় কাম কৰিম আৰু চেনেল সদায় আছে কিন্তু ভিডিঅ' সদায় দিব পৰা নাই কাৰণ ইলেকশ্যনৰ কামত ব্যস্ত হৈ আছোঁ আমাৰ দুটা কেণ্ডিডেট উঠিছে এণ্ড দি ফজাইল আহমেদ লস্কৰ আৰু বিলিপাং দৈমাৰী তোমালোকে ভোটবিলাক দিবা যিসকলে গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়ি আছে তাৰ পৰা ভিডিঅ'টো চাই আছে ফজাইল আহমেদ লস্কৰ এম ডি ফজাইল আহমেদ লস্কৰ এণ্ড বিলিপাং দৈমাৰী ঠিক আছে মনত থাকিবনে নাম দুটা মনত থাকিবই লাগিব গতিকে ছাপৰ্ট কৰিবা লগতে জি এছ পদত উঠিছে আমাৰ মুনীপ দা আমাৰ ৰঙিয়াৰে হয় মুনীপ দাক তোমালোকে জেনেৰেল ছেক্ৰেটাৰীত ভোট দিব পাৰা যদি মনে তোমালোকৰ বিচাৰে তেওঁক ঠিক আছে ধন্যবাদ জয়টো গুৱাহাটী বিশ্ববিদ্যালয় থেংক ইউ চ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ'